লিখিছে আমাৰ পাৰ্টিত অহাৰ পাছতহে। অৰ্থাৎ তেওঁ সাংগঠনিকভাৱেও চৌব্বিশ ঘণ্টাৰ কৰ্মী আছিলে, অনুগতে সংগঠনৰ কাৰণে কাম কৰি আছিলে, দলৰ কাৰণে কাম কৰি আছিলে, আৰু সেই সময়খিনিৰ ভিতৰতে মাত্ৰ কিছু দিনৰ ছুটি লৈ সংগঠনৰ পৰা ফৰ্মেলি ছুটি লৈ তেখেতে তেখেতৰ থেচিছখন লিখিছিলে। সেই জ্ঞানশ্ৰী বৰাক মই ভাবোঁ যে আজি আমি একেলগতে লগ হোৱাৰ সময়ত গোটেই যুৱ সমাজৰ তৰফৰ পৰা, আমাৰ দলৰ তৰফৰ পৰা যদি এটা সন্মান প্ৰদৰ্শন নকৰোঁ তেতিয়াহ'লে সেইটো অকৃতজ্ঞতাৰ গতিকে চুব। আপোনালোকে যদি অনুমতি দিয়ে তেখেতক এখন গামোচা পিন্ধা আৰু আশা কৰিছোঁ যে যেতিয়া দিলে গামোচাখন পিন্ধাওঁতে আমি তেওঁক ষ্টেণ্ডিং অভিৱেশন এটা দিব খোজোঁ, থিয় হৈ তেওঁক এটা সন্মান দিব খোজোঁ। জ্ঞানশ্ৰী চাগে আজি আমি অকণমান সময় ক'বলৈ দিয়াটো উচিত হ'ব, অলপ সময়, কিন্তু এতিয়া এক বাজি ঠিক বাইশ মিনিটমান হৈছে হা। মই আগৰ মাজত মিটিংখন শেষ কৰিব খোজোঁ আৰু তাৰ পাছতে ভাত খোৱাটো বিচাৰোঁ, নহ'লে ভাত খাবলৈ গুচি গ'লে দুই ঘণ্টাও লাগি যাব পাৰে, দিগদাৰ পাব নেকি আপোনাক? হে, এক ঘণ্টাৰ ভিতৰত ময়ো ভাষণ দিম, মোৰতো কমাই দিবলৈ অলপ বেয়া পাইছোঁ বাৰু। কিন্তু তাৰ বদলে আৰু তিনিজন মানুহক মই অন্যায় কৰিলোঁ যেন লাগি আছে। আধাৰ নম্বৰত গিৰিশংকৰ গোস্বামী, ধৈৰ্য কোঁৱৰ, ৰোহিত গগৈ, ধৈৰ্য কৈছে মোক নিদিলেও হ'ব, গতিকে তাক মাইনাছ কৰি দিলোঁ খেলা কথন। গিৰি আৰু ৰোহিত আছে, তেওঁলোক দুজনক অকণমান ক'বলৈ দিম, কিন্তু তাক আগতে নহয় প্ৰথমতে গিৰিয়ে কৰি লওক। গিৰি তিনি মিনিট, বেয়া নাভাবি তিনি মিনিট, মই গিৰি তিনি মিনিট বক্তব্য দাঙি ধৰিবৰ কাৰণে, চমুকৈ বক্তব্য দাঙি ধৰিবৰ কাৰণে অনুষ্ঠিত। আজিৰ জাতীয় যুৱ বাহিনীৰ ৰাজ্যিক অভিৱৰ্তন অনুষ্ঠিত কৰা মোৰ অগ্ৰজ তথাপি অসমৰ সমষ্টিৰ বিধায়ক আৰু ৰাইজৰ দলৰ সভাপতি অখিল গগৈ ডাঙৰীয়া, আমাৰ দলৰ ৰাজনৈতিক উপদেষ্টাসকল আৰু মোৰ সহযোগী সতীৰ্থসকল আৰু আজি অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আহি পেলাই ইয়াত উপস্থিত হোৱা সংগ্ৰামী সতীৰ্থসকল, আপোনালোক যে আজি ইয়ালৈ আহিছে তাৰ কাৰণেও এটা ষ্টেপ নিম। আমি সকলোৱে সন্মান কৰি পেলাই থিয় হৈ আপোনালোক সন্মান জনোৱা উচিত, কিয় উচিত জানেনে? কাৰণ আমাৰ যিজন মুখ্যমন্ত্ৰী তেওঁ সদায় এটা চুটকেছ লৈ ফুৰে, কোনদিনাখন এম এল এ কিনে, কোনদিনাখন জেনেৰেল ছেক্ৰেটাৰী কিনে, তাৰ কোনো ঠিক নাই। ইমান যে প্ৰতিশ্ৰুতি কলোহনৰ পাছতো আপোনালোকে ৰাইজৰ দলৰ নিচিনা দলত যোগদান কৰিব আহিছে আৰু তাৰ যুৱ বাহিনীৰ নেতৃত্ব ল'বলৈ আহিছে, তাৰ কাৰণে মই আজি অহা সকলো যুৱ বন্ধু সকলোৱে হাত চাকৰিৰে আপোনালোকে যাবলৈ। আপোনালোকে জানে যে আমি এটা আঞ্চলিক দল গঠন কৰিছোঁ আৰু এই দলটো আন গতানুগতিক আঞ্চলিক দলবিলাকৰ নিচিনা নহয়, এই দলটো এটা ৰাজনৈতিক সংগ্ৰাম, ৰাজপথৰ সংগ্ৰামৰ ফচল। আমি যিবিলাক কথা এতিয়া কৈ আছো এই কথাবিলাক আমি দশকৰ পাছত দশক ধৰি পেলাই ৰাজপথত আন্দোলনৰ ৰূপত প্ৰতিষ্ঠা কৰি আছিলোঁ, আমি কৈ আছিলোঁ, কিন্তু আমি যিবিলাক কথা কৈ আছিলোঁ সেই কথাবিলাক চৰকাৰে নুশুনে, তেওঁলোকে শুনিব নিবিচাৰে, তেওঁলোকে সদায় জনসাধাৰণৰ মৌলিক সমস্যাবিলাকৰ সমাধান কৰিব নিবিচাৰে, তেওঁলোকে সদায় কি বিচাৰে, তেওঁলোকে জনসাধাৰণক বিভ্ৰান্ত কৰিব বিচাৰে। আমাৰ যিজন মুখ্যমন্ত্ৰী আছে তেওঁ যেতিয়াৰ পৰাই ক্ষমতালৈ আহিছে প্ৰত্যেক দিনাই এটা এটা মিছা কথা কয়, যদি আন এটা ভকা দিব লগা হয় যে অসমৰ ভিতৰত সকলোতকৈ মিছা কথা কোৱা মানুহজন কোনজন বুলি, তেতিয়াহ'লে নিশ্চয় সেই মানুহজনেই হ'ব ডাক্তৰ হিমন্ত বিশ্ব শৰ্মা। আপোনালোকে চাওক, তেওঁ কংগ্ৰেছৰ দিনত যেতিয়া মিনিষ্টাৰ আছিলে বা এতিয়া যেতিয়া বিজেপিৰ দিনত মুখ্যমন্ত্ৰী হৈ আছে, তেওঁ যিবিলাক কথা কৈ আছে সেই কথাবিলাকৰ কিমানখিনি কথা বাস্তৱত ৰূপায়িত হৈছে তাক লৈ যদি কোনোবাই গৱেষণা কৰে তেতিয়াহ'লে এখন বৃহৎ গৱেষণা গ্ৰন্থ হ'ব আৰু সেই গ্ৰন্থখনত সকলোতকৈ মিথ্যাচাৰী নেতা ৰূপে তেওঁৱেই পৰিগণিত হ'ব। মই হিমন্ত বিশ্বৰ ব্যক্তিগতভাৱে আক্ৰমণ কৰিব বিচৰা নাই, কিন্তু মই এইকাৰণে হিমন্ত বিশ্বৰ নামটো ল'ব বিচাৰিছোঁ যে তেওঁ এজন অপশাসনৰ অপশক্তিৰ প্ৰতীকত পৰিণত হৈছে, যদি তেওঁক ক্ষমতাচ্যুত কৰা নহয় তেতিয়াহ'লে এই আদৰ্শগত কথাবিলাক আগবঢ়াই লৈ যোৱাটো অসম্ভৱ হৈ পৰিব। আপোনালোকে দেখিছে কেইদিনমান আগতে কটন কলেজৰ যিজন সাধাৰণ সম্পাদক আদৰ্শক লৈ পেলাই কটন কলেজৰ ছাত্ৰ ছাত্ৰীসকল তেওঁক জয়ী কৰি পঠাইছিলে, সেই সাধাৰণ সম্পাদকজনক তেওঁ অনুধন দি পেলাই লৈ গ'ল। এইটো একো ডাঙৰ কথা নহয়, এনেকৈ দুই এজন নেতাভাৱে বিক্ৰী হ'ব, আইৰাম গায়ৰামৰ পলিটিক্স আমাৰ অসমতেই নহয় গোটেই ভাৰতবৰ্ষতেই চলে, কিন্তু আপোনালোকে যে সেই প্ৰচলিত ব্যৱস্থাটোক প্ৰত্যাহ্বান জনাই পেলাই
আজি রাইজৰ দলৰ জাতীয় যুৱ বাহিনীত অংশগ্ৰহণ কৰিব আহিছে তাৰ কাৰণে কিন্তু আপোনালোকক শতকোটি প্ৰণাম আপোনালোকে আচলতে প্ৰকৃত বিপ্লৱী সংগ্ৰামী আৰু আপোনালোকৰ ওপৰতে নিৰ্ভৰ কৰিব অসমৰ অসমীয়াৰ অস্তিত্ব আপোনালোকে যদি কেতিয়াও বিক্ৰী নহয় সন্মুখৰ পৰা নেতৃত্ব দিব পাৰে প্ৰচলিত ব্যৱস্থাটোক প্ৰত্যাহ্বান জনাব পাৰে তেতিয়াহ'লে নিশ্চয় এটা পৰিৱৰ্তন আহিব আৰু সেই পৰিৱৰ্তনে অসমৰ ৰাজনৈতিক ইতিহাস নতুনকৈ লিখিবলৈ আমাক অনুপ্ৰাণিত কৰিব এখন নতুন অসম গঢ়ি তোলাটো সম্ভৱ হৈ উঠিব আপোনালোকে জানে যে আমি কিয় আঞ্চলিক দল কৰিম কিয় জাতীয়তাবাদী দল এটা কৰিম মই একদম সহজ ভাষাত কৈছো কাৰণ আমি বিচাৰো যে অসমৰ যিটো চৰকাৰ হ'ব সেই চৰকাৰখনৰ অভিভাৱক অসমীয়া মানুহৰ পক্ষ কোনোবাই নাগপুৰৰ পৰা কোনোবাই দিল্লীৰ পৰা এই চৰকাৰখন পৰিচালনা নকৰক আমি প্ৰত্যেকটো কথাৰ কাৰণে অনুমতি বিচাৰি আমি দিল্লীলৈ বা নাগপুৰলৈ যাব লগা নহওঁ আমি আপোনালোকৰ ওচৰলৈ যাম ৰাইজৰ মাজলৈ যাম আৰু ৰাইজে যি কয় সেই কামেই আমি কৰিম আৰু সেই কথাই অখিল গগৈ ডাঙৰীয়া বিগত এটা বছৰে ৰাইজৰ দলৰ প্ৰতিনিধি হিচাপে প্ৰতিষ্ঠা কৰিব বিচাৰি আহিছে যি সময়ত প্ৰত্যেকজন বিৰোধী বিধায়কে বিধানসভাৰ মজিয়াত শুই বহি দিন কটাইছে কিজানি মুখ্যমন্ত্ৰীয়ে বেয়া পায় কিজানি শাসক দলে বেয়া পায় তাৰ কাৰণে সমালোচনা কৰাৰ পৰা বিৰত আছে সেই সময়ত কিন্তু অখিল গগৈ ডাঙৰীয়া আপোনালোকৰ প্ৰত্যেকটো সমস্যা অসমৰ জাতীয় জীৱনৰ প্ৰত্যেকটো সমস্যা সঠিক ৰূপত উপস্থাপন কৰিছে তাৰ কাৰণে কোনোবাই কোনোবাই এটা সমালোচনা কৰিছে কৈছে যে বিধানসভাৰ মজিয়াত তেওঁ হুলস্থুল কৰিছে পৰিৱেশ নষ্ট কৰিছে আৰে আচলতে বিৰোধীৰ দরকার কিয় বিরোধী দরকার এই কারণে যে শাসকক প্রশ্ন করব লাগিব শাসকে যদি ভুল করে তার আঙুলে দিয়ে কথা থাকিব লাগিব আর সেই কথা অখিল গগৈ ডাঙরিয়া দেখুয়াইছে আর মই ভাবু যে সেই কথা আপনাদের মাজত আছে আর আছে কারণে আপনাদের আজি জাতীয় যুব বাহিনীত যোগদান করেছে আছে না আপনাদের মাজত সেই শাসক আপনাদের পাইব না শাসকক প্রত্যাহ্বান জনাব আপনাদের ক্ষমতা কাজুলে দিব পাৰিব নে বৰ শব্দটো কম হৈছে ন অখিল এতিয়া এই কথাটোতে মই কব বিচাৰিছো যে আপোনালোকৰ যি শাসক সেই শাসকক আপোনালোকে এটা ৰাজনৈতিক পৰিৱৰ্তনৰ হাতিয়াৰ হিচাপে ব্যৱহাৰ কৰিব পাৰিব লাগিব আপোনালোকে যে আজি ইয়ালৈ আহিছে ইয়াৰ পিছত যদি আপোনালোকে নিজৰ